নমস্কার, পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল অনিমেশ পয় মিউজিক লৈ, আৰু এয়া আপোনালোকৰ সন্মুখত অনিমেশ সেন। কবিতাৰ শিৰোনাম ইডন সং, কবি হৰি বৰকাকতি। আজিৰ পৰা 5, 7, 10 বছৰৰ পিছত এদিন কোনোবা প্ৰবাল দ্বীপৰ সমান্তৰাল হাকুত দেখা হ'ম তোমাৰ হতে। সেইদিনা কম হেজাৰ ৰাতিৰ পিছৰ ৰাতিৰ কথা। আজি আৰু যাওঁকৈ খেয়া জাহাজৰ দীঘলীয়া উকি, হেয়া শুনা বিদায়ৰ সংকেত। কপি কপি ক্ষীণ দিনান্তৰ বিয়োগল, জীৱন বহিৰ এৰি অহা পাতবোৰ আকৌ ঘূৰাই চাবা। যোগ বিয়োগ আৰু হৰণ পূৰণ ৰাখি ৰাখি অংকৰ মাজত এটা ভগ্নাংশৰ ভগ্ন অৱশেষ দেখিবা হয়তো। এবাৰ মচিবা চকু পানী, আশা থাকে ক্লান্ত আশা, অনাদৃত আলহীৰ দৰে নিৰ্বিকাৰ। কোনোবা শীতৰ সন্ধিয়াত, কুঁৱলীৰে বগা সন্ধিয়াত এটা তৰা খহি পৰা দেখি আকাশৰ পপিতৰা আকৌ টুকিবা চকু পানী। এটা বুদ্ধু কম বেছি মাথো, অযুত স্বপ্নসাগৰৰ শেষ নাই। সেইদিনা কম তোমাকেই শুন পাহি, নীলা আকাশৰ দুৱাৰ বিচাৰি হেজাৰ উটৰ কাৰাভান যত ভাগৰি পৰিল, সেয়া তাতে পালো সোণৰ সঁচাৰ কাঠি। মৃত্যুৰ স্থিৰ শিখা, ঘোলা সুৰুজৰ পনীয়া পোহৰ অচিনাকি তাত। সেইদিনা মূৰহতে কবা, হে সূৰ্য আমাক উত্তাপ দিয়া, পোহৰ নালাগে পোহৰ কিয়। উকা জেৰেঙাৰ ভীৰু প্ৰান্তত মৈদাম কপে, পিখাচৰ অহা যোৱা সোণৰ সপোন পাৰ ভাঙি যায়। ঘাট কত, পাৰ ঘাট নেপথ্যত শুনা জোৱাৰ অহাৰ কলৰোল, তোমাৰ বিবৰ্ণ জড়তা আৰু মোৰ চিনিক অৱহেলাৰ মৰুভূমিত আমি এদিন হয়তো বাট হেৰুৱাম। তাৰ পিছত 5, 7, 10 বছৰৰ পিছত পৃথিৱীৰ আৰু এটি অচিন চুকত, য'ত প্ৰবাল পোহৰ আৰু পাৰঘাট নাই, ধূলি বালি জাৰি আকৌ গঢ়িম আমাৰ প্ৰাণৰ বুৰি উঠা পানচৈ। তুমি মাথো শতকৰা হৈ সাক্ষী ৰবা, মই আঁকি যাম মাটিৰ বুকুত ৰথৰ চকাৰ দাগ। সুৰুজে আমাক উত্তাপ দিব, পোহৰ নালাগে পোহৰ কিয়। কবিতাটি ভাল লাগিলে মোৰ চেনেলটো নিশ্চয় ছাবস্ক্রাইব কৰিব আৰু মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। ধন্যবাদ।